নমস্কাৰ বন্ধু বান্ধৱীসকল, ইলিফিনলৈ যে নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ। আপোনালোকৰ সুবিধাৰ্থে পুনৰ প্ৰায় 20টামান খুব ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ ওপৰত, যিবোৰ প্ৰশ্ন প্ৰায়েই গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এড এণ্ট্ৰেঞ্চত সুধিয়ে থাকে। তো বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকক এনে কুৱেশ্যনবোৰেই সহায় কৰিব। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোক সকললৈ এটা সৰু অনুৰোধ, যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰিব, আৰু যদি চেনেলটোলৈ নতুনকৈ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু যদি আপুনি আগৰ এপিছ'ডবোৰ দেখা নাই তেনেহ'লে ডিছক্ৰিপশ্যনত এইবোৰৰ লিংক পাই যাব, তাৰে পৰা আপুনি আগৰ এপিছ'ডবোৰ চাই ল'ব। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধু বান্ধৱীসকল, আজিৰ এপিছ'ডৰ প্ৰথম প্ৰশ্নটো হৈছে, হু ষ্টেট হেজ ন' পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যন এট অল। ইয়াত সোধা হৈছে ভাৰতৰ কোনটো ৰাজ্যৰ সকলোতে পঞ্চায়তী ৰাজ যিটো ব্যৱস্থা সেয়া নাই, অৰ্থাৎ পঞ্চায়তৰ ব্যৱস্থা নাই। ইয়াত আপোনালোকক চাৰিটা অপশ্যন দিছে, অপশ্যন এ দিয়া হৈছে এছাম, অপশ্যন বি দিয়া হৈছে দিল্লী, অপশ্যন চি দিয়া হৈছে তামিলনাডু, আৰু অপশ্যন ডি দিয়া হৈছে নাগালেণ্ড। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, নাগালেণ্ড। নাগালেণ্ডৰ সকলোতে এই পঞ্চায়ত ব্যৱস্থাটো নাই। তো বলক আমি এতিয়া দ্বিতীয় প্ৰশ্নটোলৈ আগবাঢ়ো। দ্বিতীয় প্ৰশ্নটোত সোধা হৈছে, দ্য ফাণ্ডামেণ্টেল ডিউটিজ আৰ মেনশ্যনড ইন দ্য হুইচ অফ দ্য ফলোয়িং পাৰ্টছ অফ দ্য কনষ্টিটিউশ্যন। ইয়াত সোধা হৈছে যে আমাৰ সংবিধানৰ কোনটো পাৰ্টত বা কোনটো অংশত মৌলিক কৰ্তব্যৰ বিষয়ে উল্লেখ আছে। ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে, অপশ্যন এ দিয়া হৈছে পাৰ্ট টু, অপশ্যন বি দিয়া হৈছে পাৰ্ট থ্ৰী, অপশ্যন চি দিয়া হৈছে পাৰ্ট ফ'ৰ এ, আৰু অপশ্যন ডি দিয়া হৈছে পাৰ্ট ফাইভ। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, পাৰ্ট ফ'ৰ। পাৰ্ট ফ'ৰ এ, তাতে আমাক মৌলিক কৰ্তব্যবোৰৰ বিষয়ে উল্লেখ আছে। তো বলক এতিয়া আমি ইয়াৰ তৃতীয় প্ৰশ্নটোলৈ আগবাঢ়ো। তৃতীয় প্ৰশ্নটোত সোধা হৈছে, দ্য ফাণ্ডামেণ্টেল ডিউটিজ আৰ ইনক্লুডেড ইন দ্য কনষ্টিটিউশ্যন বাই সুইচ অফ দ্য এমেণ্ডমেণ্ট এক্ট। আপোনালোকে নিশ্চয় গমে পায় আমাৰ যিবোৰ মৌলিক কৰ্তব্য আছে এইবোৰ আগতে আমাৰ সংবিধানত সন্নিৱিষ্ট নাছিলে, আৰু সেইটোৱে সুধিছে যে কোনটো সংবিধান সংশোধনীৰ দ্বাৰা এইবোৰক আমাৰ সংবিধানত অন্তৰ্ভুক্ত কৰা হৈছে। ইয়াত আপোনালোকৰ চাৰি অপশ্যন দিছে, অপশ্যন এ দি হৈছে 86th এমেণ্ডমেণ্ট এক্ট, অপশ্যন বি দি হৈছে 42nd এমেণ্ডমেণ্ট এক্ট, অপশ্যন চি দি হৈছে 98th এমেণ্ডমেণ্ট এক্ট, আৰু অপশ্যন ডি দিয়া হৈছে 40th এমেণ্ডমেণ্ট এক্ট। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, 42nd এমেণ্ডমেণ্ট এক্ট। আপোনালোকক অধিক জনাৰ বাবে কৈ থৈ দিওঁ, 1976 চনত এই 42 নম্বৰ সংবিধান সংশোধনীত এই মৌলিক কৰ্তব্যবোৰ আমাৰ সংবিধানত অন্তৰ্ভুক্ত কৰা হৈছে। তো বন্ধু বান্ধৱীসকল, বলক এতিয়া আমি ইয়াৰে চতুৰ্থ প্ৰশ্নটোলৈ আগবাঢ়ো। চতুৰ্থ প্ৰশ্নটোত সোধা হৈছে, ফ্ৰম হুইচ কাউণ্ট্ৰি দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া হেজ এডপ্টেড ফাণ্ডামেণ্টেল ডিউটিজ। ইয়াত সোধা হৈছে যে ভাৰতীয় সংবিধানে কোন দেশৰ সংবিধানৰ পৰা মৌলিক কৰ্তব্যবোৰ আনিছে। তো ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে, অপশ্যন এ দি হৈছে ইউএছএ, অপশ্যন বি দি হৈছে অষ্ট্ৰেলিয়া, অপশ্যন চি দি হৈছে ইউকে, আৰু অপশ্যন ডি দি হৈছে ইউএছএছএ, অৰ্থাৎ যিটো বৰ্তমানক ৰাছিয়া বুলি জনা যায়। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, ইউএছএছএ, অৰ্থাৎ যিটো ৰাছিয়াৰ যি সংবিধান তাৰে পৰা এই মৌলিক কৰ্তব্যবোৰ আমাৰ সংবিধানত অনা হৈছিলে। তো বলক এতিয়া আমি ইয়াৰ 5 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। 5 নম্বৰ প্ৰশ্নটোত সোধা হৈছে, হোৱাট আৰ দ্য টোটেল নাম্বাৰ অফ ফাণ্ডামেণ্টেল ডিউটিজ আৰ মেনশ্যনড ইন আৱাৰ কনষ্টিটিউশ্যন। অৰ্থাৎ আমাৰ সংবিধানত কিমানটা মৌলিক কৰ্তব্যৰ বিষয়ে উল্লেখ আছে। তো ইয়াত আপোনালোকক চাৰি অপশ্যন দি আছে, অপশ্যন এ দি হৈছে 7, অপশ্যন বি দি হৈছে 12, অপশ্যন চি দি হৈছে 11, আৰু অপশ্যন ডি দি হৈছে 14। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো বন্ধু বান্ধৱীসকল, ইয়াৰ শুদ্ধ উত্তৰটো হয়তো সকলোৱে জানে, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, 11। আমাৰ সংবিধানত 11টা মৌলিক কৰ্তব্যৰ বিষয়ে উল্লেখ আছে। তো বন্ধু বান্ধৱীসকল, বলক এতিয়া আমি ইয়াৰ 6 নম্বৰ প্ৰশ্নটোলৈ আগবাৰোঁ। 6 নম্বৰ প্ৰশ্নটো সোধা হৈছে, হুইচ পাৰ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ৰিলেটেড টু ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট। ইয়াত সোধা হৈছে যে ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতিৰ বিষয়ে ভাৰতীয় সংবিধানৰ কোনটো পাৰ্ট বা কোনটো অংশত উল্লেখ আছে। ইয়াত আপোনালোকক চাৰিটা অপশ্যন দিছে, অপশ্যন এ দি হৈছে পাৰ্ট থ্ৰী, অপশ্যন বি দি হৈছে পাৰ্ট ফ'ৰ, আৰু ইয়াত আৰ্টিকল হিচাপে দিয়া আছে 36ৰ পৰা 51ৰ ভিতৰত দিয়া আছে, অপশ্যন চি দি হৈছে পাৰ্ট ফাইভ, আৰু অপশ্যন ডি দিয়া হৈছে পাৰ্ট 12। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, পাৰ্ট 4, 36ৰ পৰা 51 আৰ্টিকলছৰ ভিতৰত এই ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেটৰ যিবোৰ নিৰ্দেশাত্মক নীতি আছে সেইবোৰৰ বিষয়ে উল্লেখ আছে। তো বলক আমি এতিয়া ইয়াৰে 7 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। 7 নম্বৰ প্ৰশ্নটোত সোধা হৈছে, হুইচ পাৰ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ডিলছ উইথ দ্য পঞ্চায়ত। তো ইয়াত সোধা হৈছে ভাৰতীয় সংবিধানৰ কোনটো অংশই পঞ্চায়তৰ বিষয়ে আলোচনা কৰে। তো ইয়াত আপোনালোকক চাৰিটা অপশ্যন দি আছে, অপশ্যন এ দি হৈছে পাৰ্ট 3, অপশ্যন বি দি হৈছে পাৰ্ট 4, অপশ্যন চি দি হৈছে পাৰ্ট 9, আৰু অপশ্যন
দ্বিতীয় হৈছে পাৰ্ট 12। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি পাৰ্ট 9, অৰ্থাৎ 9 নম্বৰ অংশত আমাৰ পঞ্চায়তৰ যি ব্যৱস্থা তাৰ বিষয়ে আলোচনা কৰে আমাৰ সংবিধানে। তো বলক এতিয়া আমি ইয়াৰে 8 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। 8 নম্বৰ প্ৰশ্নত সোধা হৈছে হু ষ্টেট ৱাজ দ্য ফাৰ্ষ্ট টু ইষ্টাব্লিছ পঞ্চায়তী ৰাজ ইনষ্টিটিউচন। তো ইয়াত সোধা হৈছে যে ভাৰতৰ কোনটো ৰাজ্যত প্ৰথমতে পঞ্চায়তী ৰাজ এইটো আৰম্ভ কৰা হৈছিলে বা স্থাপন কৰা হৈছিলে। তো ইয়াত আপোনালোকৰ 4টা অপশ্যন দিছে, অপশ্যন এ দি হৈছে ৰাজস্থান, অপশ্যন বি দি হৈছে আসাম, অপশ্যন চি দি হৈছে তামিলনাডু আৰু অপশ্যন ডি দি হৈছে দিল্লী। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ৰাজস্থান। আপোনালোকক অধিক জনাৰ বাবে কৈ থৈ দিওঁ, 2 অক্টোবৰ 1959 চনত জৱাহৰলাল নেহৰুৱে পোনপ্ৰথমতে ভাৰতৰ এই ৰাজস্থান এই ৰাজ্যত এই পঞ্চায়তী ৰাজ ব্যৱস্থাটো আৰম্ভ কৰিছিলে বা সূচনা কৰিছিলে। তো বলক এতিয়া আমি ইয়াৰে 9 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। 9 নম্বৰ প্ৰশ্নত সোধা হৈছে পাৰ্লিয়ামেণ্টেৰী ফৰ্ম অফ গভাৰ্মেণ্ট ইজ টেকেন ফ্ৰম দ্য কনষ্টিটিউশ্যন অফ হুইচ কাউণ্ট্ৰি। ইয়াত সোধা হৈছে যে আমাৰ চৰকাৰৰ যি পাৰ্লিয়ামেণ্টেৰী ৰূপ আছে এই ৰূপটো আমি কোন দেশৰ কনষ্টিটিউশ্যন বা সংবিধানৰ পৰা ধাৰ কৰি আনিছোঁ। তো ইয়াত আপোনালোকৰ 4টা অপশ্যন আছে, অপশ্যন এ দি হৈছে USA, অপশ্যন বি দি হৈছে UK, অপশ্যন চি দি হৈছে অষ্ট্ৰেলিয়া আৰু অপশ্যন ডি দি হৈছে ব্ৰিটেইন। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ব্ৰিটেইন। আমি ব্ৰিটেইনৰ সংবিধানৰ পৰা এই পাৰ্লিয়ামেণ্টেৰী ফৰ্ম অফ গভৰ্ণমেণ্ট এইটো আনিছোঁ। তো বন্ধু বান্ধৱীসকল বলক এতিয়া আমি ইয়াৰে 10 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। 10 নম্বৰ প্ৰশ্নটোত সোধা হৈছে কনকুৰেণ্ট লিষ্ট ইজ টেকেন ফ্ৰম দ্য কনষ্টিটিউশ্যন অফ হুইচ কাউণ্ট্ৰি। ইয়াত সোধা হৈছে যে আমাৰ ভাৰতীয় সংবিধানত যি লিষ্ট আছে কনকুৰেণ্ট লিষ্ট এইটো কোন দেশৰ সংবিধানৰ পৰা অনা হৈছে। আপোনালোকে নিশ্চয় গমেই পায় আমাৰ সংবিধানত 3টা লিষ্টৰ কথা উল্লেখ আছে, এটা কেন্দ্ৰৰ কাৰণে, এটা ৰাজ্যৰ কাৰণে আৰু এটা উভয়ৰ কাৰণে, অৰ্থাৎ কেন্দ্ৰ আৰু ৰাজ্য উভয়ৰ কাৰণে। তো ইয়াত যিটো উভয় লিষ্ট আছে সেইটো ক'ৰ পৰা অনা হৈছে বা কোন দেশৰ সংবিধানৰ পৰা অনা হৈছে। ইয়াত আপোনালোকৰ 4টা অপশ্যন দিছে, অপশ্যন এ দি হৈছে USA, অপশ্যন বি দি হৈছে UK, অপশ্যন চি দি হৈছে অষ্ট্ৰেলিয়া আৰু অপশ্যন ডি দি হৈছে ব্ৰিটেইন। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি অষ্ট্ৰেলিয়া। আমি অষ্ট্ৰেলিয়ান কনষ্টিটিউশ্যনৰ পৰাই এই কনকুৰেণ্ট লিষ্টটোৰ ধাৰণা আনিছোঁ। তো বলক এতিয়া আমি ইয়াৰে 11 নম্বৰ প্ৰশ্নটোলৈ আগবাৰোঁ। ইয়াৰে 11 নম্বৰ প্ৰশ্নটোত সোধা হৈছে ইন ইণ্ডিয়ান কনষ্টিটিউশ্যন চিটিজেনশ্বিপ প্ৰভিজনছ আৰ ইনষ্টেণ্ট ইন। আপোনালোকে নিশ্চয় গমে পায় আমাৰ সংবিধানত নাগৰিকত্ব প্ৰদানৰ যি ব্যৱস্থা সেই বিষয়ে উল্লেখ আছে। তো ইয়াত সেইটোৱে প্ৰশ্ন সুধিছোঁ যে আমাৰ সংবিধানৰ কোনটো পাৰ্টত এই নাগৰিকত্ব প্ৰদানৰ যি ব্যৱস্থা তাৰ বিষয়ে উল্লেখ আছে। তো ইয়াত আপোনালোকৰ 4টা অপশ্যন দিছে, অপশ্যন এ দি হৈছে পাৰ্ট 3, অপশ্যন বি দি হৈছে পাৰ্ট 4, অপশ্যন চি দি হৈছে পাৰ্ট 2 আৰু ছেকেণ্ড পাৰ্টৰ 5-ৰ পৰা 11 নম্বৰ আৰ্টিকলত এই বিষয়ে আলোচনা কৰা হৈছে, নে অপশ্যন ডি পাৰ্ট 12-ত এই বিষয়ে আলোচনা কৰা হৈছে। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো বন্ধু বান্ধৱীসকল ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি পাৰ্ট 2 আৰু ইয়াৰে 5-ৰ পৰা 11 নম্বৰ আৰ্টিকলছৰ ভিতৰতে এই নাগৰিকত্ব প্ৰদানৰ যি ব্যৱস্থা তাৰ বিষয়ে আলোচনা কৰা হৈছে। তো বন্ধু বান্ধৱীসকল বলক এতিয়া আমি ইয়াৰে 12 নম্বৰ প্ৰশ্নটোলৈ আগবাৰোঁ। 12 নম্বৰ প্ৰশ্নটোত সোধা হৈছে ইন দ্য 42nd Amendment Act 1976 হুইচ ৱৰ্ড এমং দ্য ফলোয়িং ৱাজ এডেড টু দ্য প্ৰিয়েম্বল। ইয়াত সোধা হৈছে যে 42 নম্বৰ সংবিধান সংশোধনীত, অৰ্থাৎ 1976 চনত এই সংশোধনীটো অনুষ্ঠিত হৈছিলে। তো এই সংশোধনীত আমাৰ যি প্ৰস্তাৱনা তাতে কোনটো শব্দ নতুনকৈ যোগ দিয়া হৈছে, ইয়াত তলত 4টা অপশ্যন দিছে, তাৰে কোনটো শব্দ আমাৰ প্ৰিয়েম্বলত বা প্ৰস্তাৱনাত যোগ দিয়া হৈছে। ইয়াত আপোনালোকৰ 4টা অপশ্যন দিয়া হৈছে, ইয়াৰে অপশ্যন এ দি আছে জাষ্টিচ, অপশ্যন বি দি আছে লিবাৰ্টি, অপশ্যন চি দি আছে ছেকুলাৰ আৰু অপশ্যন ডি দি আছে ফেটাৰ্নিটি। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ছেকুলাৰ। আমাৰ এই এমেণ্ডমেণ্টত 42nd Amendment এই ছেকুলাৰ যিটো শব্দ সেইটো আমাৰ প্ৰিয়েম্বলত নতুনকৈ যোগ দিয়া হৈছিলে 1976 চনত। তো বলক এতিয়া আমি ইয়াৰে 13 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। 13 নম্বৰ প্ৰশ্নটোত সোধা হৈছে হুইচ এমেণ্ডমেণ্ট ইজ নোন এজ দ্য মিনি কনষ্টিটিউশ্যন। ইয়াত কোৱা হৈছে যে কোনটো সংবিধান সংশোধনীক মিনি কনষ্টিটিউশ্যন বুলিও জনা যায়। তো ইয়াত আপোনালোকৰ 4টা অপশ্যন দিছে, অপশ্যন এ দি আছে 41th Amendment, অপশ্যন বি দি হৈছে 42nd Amendment, অপশ্যন চি দি হৈছে 86th Amendment আৰু অপশ্যন ডি দি হৈছে 98th Amendment। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 42nd Amendment। আপোনালোকক কৈ দিওঁ এই এমেণ্ডমেণ্ট অৰ্থাৎ এই সংশোধনীত ভাৰতীয় সংবিধানৰ বহুতকেইটা দিশৰ ওপৰত সংশোধন ঘটোৱা হৈছিল, যাৰ কাৰণে ইয়াক মিনি কনষ্টিটিউশ্যন বুলিও জনা যায়। তো বলক আমি এতিয়া ইয়াৰে 14 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো।
চৈধ্য নম্বৰ প্ৰশ্নটোত সোধা হৈছে হু ইজ দ্য চেয়াৰমেন অফ নীতি আয়োগ, অৰ্থাৎ নীতি আয়োগৰ চেয়াৰমেন কোন হয়। তো ইয়াত আপোনালোকক চাৰিটা অপশ্যন দিছে, অপশ্যন এ দি আছে প্ৰেচিডেণ্ট ভাৰতৰ ৰাষ্ট্ৰপতি, অপশ্যন বি দি আছে প্ৰাইম মিনিষ্টাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী, অপশ্যন চি দি আছে চিফ জাষ্টিচ, আৰু অপশ্যন ডি দি আছে হোম মিনিষ্টাৰ। তো ইয়াৰ শুদ্ধত্বটো আপোনালোকক বাছি ল'ব লাগে। তো বন্ধু বান্ধৱীসকল, ইয়াৰে শুদ্ধত্বটো হৈছে অপশ্যন বি প্ৰাইম মিনিষ্টাৰ, আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰীজনে এই নীতি আয়োগৰ চেয়াৰমেন হয়। তো বলক আমি পোন্ধৰ নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। পোন্ধৰ নম্বৰ প্ৰশ্নটোত সোধা হৈছে হু এডমিনিষ্ট্ৰাৰ্ছ দ্য অথ অফ দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া। ইয়াত কোৱা হৈছে যে আমাৰ ভাৰতৰ ৰাষ্ট্ৰপতিয়ে কাৰ সন্মুখত বা কাৰ ওচৰত শপত গ্ৰহণ কৰিব লাগে। ইয়াত আপোনালোকক চাৰিটা অপশ্যন দিছে, অপশ্যন এ দি আছে গভৰ্ণৰ, অপশ্যন বি দি আছে প্ৰাইম মিনিষ্টাৰ, অপশ্যন চি দি আছে চিফ জাষ্টিচ অফ ইণ্ডিয়া, আৰু অপশ্যন ডি দি আছে পাৰ্লিয়ামেণ্ট। তো ইয়াৰ শুদ্ধত্বটো আপোনালোকক বাছি উলিয়াব লাগে। তো বন্ধু বান্ধৱীসকল, এই প্ৰশ্নটোৰ উত্তৰ নিশ্চয় সকলোৱে জানে, আৰু ইয়াৰে শুদ্ধত্বটো হৈছে অপশ্যন চি চিফ জাষ্টিচ অফ ইণ্ডিয়া। তো ভাৰতৰ যি মুখ্য ন্যায়াধীশ তাৰে সন্মুখত আমাৰ ভাৰতৰ ৰাষ্ট্ৰপতিয়ে শপত গ্ৰহণ কৰিব লাগে। তো বলক আমি ইয়াৰে ষোল্ল নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। ষোল্ল নম্বৰ প্ৰশ্নটোত সোধা হৈছে ইফ দ্য প্ৰেচিডেণ্ট ৰুলছ ইজ ইম্প'জড ইন এ ষ্টেট, ইট মিনছ ডেট দ্য ষ্টেট ইজ ৰুলড বাই। ইয়াত কোৱা হৈছে যে কোনো এখন ৰাজ্য যদি ৰাষ্ট্ৰপতিয়ে শাসন প্ৰৱৰ্তন কৰা হয়, তেনেহ'লে সেই ৰাষ্ট্ৰখনৰ যি শাসন কাৰ হাতলৈ গুচি যায়। ইয়াত আপোনালোকক চাৰিটা অপশ্যন দি আছে, অপশ্যন এ দি আছে গভৰ্ণৰ অফ দ্য ষ্টেট, অপশ্যন বি দি হৈছে প্ৰাইম মিনিষ্টাৰ, অপশ্যন চি দি হৈছে প্ৰেচিডেণ্ট, আৰু অপশ্যন ডি দিয়া হৈছে চিফ মিনিষ্টাৰ। তো ইয়াৰ শুদ্ধত্বটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধত্বটো হৈছে অপশ্যন এ গভৰ্ণৰ অফ দ্য ষ্টেট, অৰ্থাৎ সেই ৰাজ্যখনৰ যিজন গভৰ্ণৰ ৰাজ্যপাল থাকিব তাৰ হাতলৈ সেই ৰাজ্যৰ যি শাসনভাৰ গুচি যাব। তো বলক এতিয়া আমি ইয়াৰে সোতৰ নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। সোতৰ নম্বৰ প্ৰশ্নটোত সোধা হৈছে ইন ইণ্ডিয়া হাউ মেনি টাইমছ নেশ্যনেল ইমাৰ্জেঞ্চি হেজ বিন ডিক্লেয়াৰ্ড। ইয়াত সোধা হৈছে ভাৰতবৰ্ষত কিমানবাৰ নেশ্যনেল ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰা হৈছিলে। তো ইয়াত আপোনালোকক চাৰিটা অপশ্যন দি আছে, অপশ্যন এ দি আছে ফ'ৰ টাইমছ, অপশ্যন বি দি আছে ফাইভ টাইমছ, অপশ্যন চি দি আছে থ্ৰী টাইমছ, আৰু অপশ্যন ডি দি আছে ছেভেন টাইমছ। তো ইয়াৰ শুদ্ধত্বটো আপোনালোকক বাছি উলিয়াব লাগে। তো বন্ধু বান্ধৱীসকল, এই প্ৰশ্নটোৰ উত্তৰ সকলোৱে জানে, ইয়াৰে শুদ্ধত্বটো হৈছে অপশ্যন চি থ্ৰী টাইমছ, ভাৰতত তিনিবাৰ এই নেশ্যনেল ইমাৰ্জেঞ্চি ঘোষণা কৰা হৈছিল। তো বন্ধু বান্ধৱীসকল, বলক এতিয়া আমি ওঠৰ নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। ওঠৰ নম্বৰ প্ৰশ্নটোত সোধা হৈছে হুইচ আৰ্টিকলছ কেন নট বি ছাছপেণ্ড ইভেন ডিউৰিং ইমাৰ্জেঞ্চি। আপোনালোকে নিশ্চয় জানে, জৰুৰী অৱস্থা যদি ঘোষণা কৰে তেনেহ'লে আমাৰ মৌলিক অধিকাৰবোৰো খৰ্ব হয়, অৰ্থাৎ আমি মৌলিক অধিকাৰৰো হেৰুৱাবলগীয়া হয়। তো ইয়াত সেইটোৱে সুধিছে যে আমাৰ সংবিধানত যিমানবোৰ আৰ্টিকল আছে ইয়াৰে কোন আৰ্টিকলবোৰ জৰুৰী অৱস্থাটো বৰ্তি থাকে, অৰ্থাৎ এইবোৰ ছাছপেণ্ড নহয় বা খৰ্ব নহয়। তো ইয়াৰে আপোনালোকক চাৰিটা অপশ্যন দিয়া হৈছে, অপশ্যন এ দি আছে আৰ্টিকল ফৰ্টি ফাইভ, অপশ্যন বি দি আছে আৰ্টিকল ছেভেণ্টিন, অপশ্যন চি দি আছে আৰ্টিকলছ টুৱেণ্টি এণ্ড টুৱেণ্টি ওৱান, আৰু অপশ্যন ডি দি আছে আৰ্টিকল ফাইভ। তো ইয়াৰ শুদ্ধত্বটো আপোনালোক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধত্বটো হৈছে অপশ্যন চি আৰ্টিকলছ টুৱেণ্টি এণ্ড টুৱেণ্টি ওৱান, জৰুৰী অৱস্থাত এই দুটা আৰ্টিকল বৰ্তি থাকে, এই দুটাক কেতিয়াও ছাছপেণ্ড কৰিব নোৱাৰি। তো বলক এতিয়া আমি ইয়াৰে ঊনৈছ নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। ঊনৈছ নম্বৰ প্ৰশ্নটোত সোধা হৈছে দ্য প্ৰেচিডেণ্ট ৰুলছ ইম্প'জ ফৰ দ্য পিৰিয়ড অফ, অৰ্থাৎ ইয়াত সোধা হৈছে ৰাষ্ট্ৰপতি শাসন কিমান সময়ৰ কাৰণে প্ৰৱৰ্তন কৰা হয়। তো ইয়াত আপোনালোকক চাৰিটা অপশ্যন দি আছে, অপশ্যন এ দি আছে ফাইভ ইয়াৰ্ছ, অপশ্যন বি দি আছে ওৱান ইয়াৰ, ইয়াত এছটো নহ'ব, অপশ্যন চি দিয়া হৈছে ফাইভ মান্থছ, আৰু অপশ্যন ডি দি আছে ছিক্স মান্থ। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোক বাছি উলিয়াব লাগে। তো বন্ধু বান্ধৱীসকল, ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ছিক্স মান্থ, ছয়মাহৰ কাৰণে এই ৰাষ্ট্ৰপতি শাসন কোনো এটা ৰাজ্যৰ ওপৰত প্ৰৱৰ্তন কৰিব পাৰি। তো বলক এতিয়া আমি ইয়াৰ বিছ নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। বিছ নম্বৰ প্ৰশ্নটোত সোধা হৈছে হু হেজ দ্য পাৱাৰ টু ডিক্লিয়াৰ ইমাৰ্জেঞ্চি। ইয়াত সোধা হৈছে যে জৰুৰী অৱস্থা ঘোষণা কৰাৰ কাৰ ক্ষমতা আছে বা অধিকাৰ আছে। তো ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে, অপশ্যন এ দি আছে প্ৰাইম মিনিষ্টাৰ, অপশ্যন বি দি আছে পাৰ্লিয়ামেণ্ট, অপশ্যন চি দি আছে প্ৰেচিডেণ্ট, আৰু অপশ্যন ডি দি আছে চিফ জাষ্টিচ। তো ইয়াৰে শুদ্ধত্বটো আপোনালোক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, অৰ্থাৎ আমাৰ ভাৰতৰ যি ৰাষ্ট্ৰপতি তেখেতে এই জৰুৰী অৱস্থা ঘোষণা কৰিব পাৰে। তো বন্ধু বান্ধৱীসকল, বলক এতিয়া আমি ইয়াৰে একৈছ নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। একৈছ নম্বৰ প্ৰশ্নটোত সোধা হৈছে আণ্ডাৰ হুইচ আৰ্টিকল দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ডিক্লেয়াৰ্ছ নেশ্যনেল ইমাৰ্জেঞ্চি। ইয়াত সোধা হৈছে আমাৰ যি ৰাষ্ট্ৰপতি তেখেতে কোনটো আৰ্টিকল অনুসৰি নেশ্যনেল ইমাৰ্জেঞ্চি, অৰ্থাৎ জাতীয় জৰুৰী অৱস্থা ঘোষণা কৰিব পাৰে। ইয়াত আপোনালোকক চাৰিটা অপশ্যন দিছে, অপশ্যন এ দি আছে আৰ্টিকল ফৰ্টি ফাইভ, অপশ্যন বি দি আছে আৰ্টিকল থ্ৰী হাণ্ড্ৰেড ছিক্সটি, অপশ্যন চি দি আছে আৰ্টিকল থ্ৰী হাণ্ড্ৰেড ফিফটি ছিক্স, আৰু অপশ্যন ডি দি আছে আৰ্টিকল থ্ৰী হাণ্ড্ৰেড ফিফটি টু। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো বন্ধু বান্ধৱীসকল, ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকে নিশ্চয় গমেই পায়, ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি আৰ্টিকল থ্ৰী হাণ্ড্ৰেড ফিফটি টু, তিনিশ বাৱন্ন নং
আৰ্টিকল অনুসৰি আমাৰ প্ৰেচিডেণ্টে অৰ্থাৎ ৰাষ্ট্ৰপতিয়ে জাতীয় জৰুৰী অৱস্থা ঘোষণা কৰিব পাৰে। তো বলক এতিয়া আমি ইয়াৰে 22 নম্বৰ প্ৰশ্নটো আগবাৰো। 22 নম্বৰ প্ৰশ্নত সোধা হৈছে আণ্ডাৰ হুইচ আৰ্টিকল দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ডিক্লেয়াৰ্ছ ষ্টেট ইমাৰ্জেঞ্চি। ইয়াত সোধা হৈছে যে আমাৰ ৰাষ্ট্ৰপতিয়ে কোন আৰ্টিকল অনুসৰি ৰাজ্যিক জৰুৰী অৱস্থা ঘোষণা কৰিব পাৰে। ইয়াত আপোনালোকক চাৰিটা অপশ্যন দিয়া হৈছে। অপশ্যন এ দি হৈছে আৰ্টিকল 353, অপশ্যন বি দি হৈছে আৰ্টিকল 360, অপশ্যন চি দি হৈছে আৰ্টিকল 356 আৰু অপশ্যন ডি দি হৈছে 352, অৰ্থাৎ আৰ্টিকল 352। ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোক বাছি উলিয়াব লাগে। তো বন্ধু বান্ধৱীসকল, এইটোৰ উত্তৰ নিশ্চয় সকলোৱে জানে। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, আৰ্টিকল 356। আৰ্টিকল 356 অনুসৰি আমাৰ ৰাষ্ট্ৰপতিয়ে কোনো এখন ৰাজ্যত ৰাজ্যিক জৰুৰী অৱস্থা ঘোষণা কৰিব পাৰে। তো বলক এতিয়া আমি ইয়াৰে 23 নম্বৰ প্ৰশ্নটোলৈ আগবাৰো। 23 নম্বৰ প্ৰশ্নটো সোধা হৈছে আণ্ডাৰ হুইচ আৰ্টিকল দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ডিক্লেয়াৰ্ছ ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি, অৰ্থাৎ আৰ্থিক জৰুৰী অৱস্থা আমাৰ ৰাষ্ট্ৰপতিয়ে কোনটো আৰ্টিকল অনুসৰি ঘোষণা কৰিব পাৰে। তো ইয়াৰ আপোনাক চাৰিটা অপশ্যন দিছে। অপশ্যন এ দি হৈছে আৰ্টিকল 353, অপশ্যন বি দি হৈছে আৰ্টিকল 360, আৰু অপশ্যন চি দি হৈছে আৰ্টিকল 356, অপশ্যন ডি দি হৈছে আৰ্টিকল 352। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনাক বাছি উলিয়াব লাগে। তো তলৰ অপশ্যন দুটা নহয়, কাৰণ আৰ্টিকল 352 অনুসৰি নেশ্যনেল ইমাৰ্জেঞ্চি আৰু আৰ্টিকল 356 অনুসৰি ষ্টেট ইমাৰ্জেঞ্চিটো ঘোষণা কৰিব পাৰে। তো ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, আৰ্টিকল 360। আৰ্টিকল 360 অনুসৰি ৰাষ্ট্ৰপতিয়ে আৰ্থিক জৰুৰী অৱস্থাটো ঘোষণা কৰিব পাৰে। তো বন্ধু বান্ধৱীসকল, এইখিনিয়ে আছিল আজি আলোচ্য বিষয়। মই যিমান পাৰোঁ গোটেইকেইটা কোৱেশ্যনে কাভাৰ কৰাৰ প্ৰয়াস কৰিছোঁ, যিকেইটা আমাৰ কাৰণে অতিকৈ আৱশ্যক। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্টত জনাব, আৰু যদি ভিডিঅ'টো ভাল লাগে নিশ্চয় লাইক কৰিব, আৰু যদি চেনেলটোতে নতুনকৈ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। যদি আপুনি আগৰ ভিডিঅ'বোৰ চোৱা নাই তেনেহ'লে ডিছক্ৰিপশ্যনত এইবোৰৰ লিংক পাই যাব, তাৰে পৰা আপোনালোকে আগৰ ভিডিঅ'বোৰ চাব পাৰিব। তো বন্ধু বান্ধৱীসকল, পৰৱৰ্তী পাৰ্টত পুনৰ লগ পাম। আজিলৈ বিদায় লৈছোঁ, ধন্যবাদ।